स्वागत चाय भल पाले लाइक कमेन्ट शेयर सबसक्राइब इतना पाकघर ले जाऊं बोलो किनो बनाओ पानी पुरी बनाब लैसो आज पेकेट के आन थलो ते आज भाई बना पेलाओं एलाहते थे बना मने ना जाए सदा भाई आज बना पेलाओं तक पाकघर ले जाऊं बोलो देखा पुरी बनाब लैसो आलू सीजा आलू कटा तो अपना देखा ना पानीपुरी मसला हेरी पानी तो बनाब लगे ना पेकेट से बना आलू भिजी सके लगे बहुत दिन भिडिओ दिए ना खूब जर उठी मजबे आजिकल कि जानू गाबूर भल हो नथका बेरा लगे थोड़ा इनक मन चनबूर भल नागिले धरक ये मन ना जाने करा हुआ ना और भाई आज अक आरम्भ कर दूँ भिडिओ बेसि दीघलिया नको और दूँ और सब अपने मन चीज पूजा सके हो गल जाए ना इन बरखुण दिले जाने एकदम बरखुण मैं ऊल् जा तीन मान बजार पर आरम्भ हो बरखुण एक गधूल छा सतटा बजा थे इन बेहद लगे मन तो मैंने अकल जा नारूँ घर चाकि बी दिल्ली सके हमें और क्या कहि थे सीजिले सके कहि थोड़ा लगे ये थो लगे देखी आसो मैं मार घर भर तो जुमी जुमी चाय से फुचका खी पानी तो बना लो आम तक भाजीम आ पेकेट आसे तक उलिया पे दी लो
থাকে সব দিয়া আর আজি পানি গুড়ি দিলে হল জলকিয়া গুড়ি প্যাকেটটাও দিছে তাতে কিনা কিনি মিলাই দিছে আর মশলা বাদাম কেটামান ভাজি দিয়ে দিছো তারপর পেঁয়াজ কাটিছো নিমখ আর মিঠাতেল অকমান দিয়ে দিছো তাতে দি পেলে এইখানে পানিটো প্রস্তুত করে আছো এটা ফুচকা ভাজিবলে এটা রেডিমেড ফুচকা আনিছো আর তাকে ভাজি দিই জলা মিঠাই এনেকুৱা লাগিব খাই মানে ধুনীয়া হৈ গ'ল বনোৱা আলুখিনিয়া এতিয়া আলুখিনি জলকীয়া গুড়ি জিৰা গুড়ি ধনিয়া গুড়ি এনেকৈ মচলা দি দিছোঁ আৰু খাবলৈ অকণমান টেষ্ট হ'ব তাৰপিছতে গোটেইখিনি একেলগে মিক্স কৰি পিটি দি পেলাই হৈ গৈছে আৰু এই পোষ্টাখিনি ভাজি দিয়া হৈ যাব ভাজি ল'ম এতিয়া বনাবলৈ দিগদাৰ নাই এইবোৰ ৰেডিমেড থাকে নহয় বনালে হ'ল আৰু মানে নহ'লে চুজি ময়দা এইবোৰ দিও পাৰি বনাব সেইটো আৰু আনি থোৱা আছিলে যে মেহনত কৰি আৰু বনাই দিবলৈ দিগদাৰ হয় তেনেকৈ বনাই দিলে এই দিছিলি হ'ব আমি খাই ল'ম এতিয়া আকৌ লগ পাই আছো আপুনি অকণমান ওলাই যাম বুলি ভাবিছিলোঁ তাতে বৰষুণ দি দিলে ন এতিয়া কেনেকৈ যাওঁ কি কৰোঁ একদম দবা পিটা বৰষুণ দিছে আৰু কিবা বজাৰ কেইটামান আছিলে লৈ আনো ধৰিলোঁ গৈ পেলাই ৰাতিপুৱাৰ পৰা বৰষুণেই এতিয়া এৰিব বুলি মই ওলাইছিলোঁ কিন্তু দেখিছোঁ এতিয়াও আকৌ বৰষুণ দিলে কাপোৰ কানি পিন্ধি এয়া কি কৰিব আৰু উপায় নাই চাওঁচোন অকণ পিছত পাৰিলে ওলাই যাব লাগিব আৰু অকণ এৰিছে এতিয়া আৰু আমি ওলাই যাওঁ বজাৰতে কৰি আনোগৈ পটককৈ আপোনালোকক অথনি কৈছিলোঁ নহয় ওলাই গৈছিলোঁ বুলি নহয় এতিয়া মাছ লৈ আনিলোঁ কেইটামান আৰু তাকে বাচি আছোঁ মই বাচি হৈ গ'ল এতিয়া ভাজিছোঁ আঞ্জা অকণমান বনাব লাগিব আৰু
মাছ খাই আছে, মাছখিনি ৰঙাকৈ ভাজি ল'লে ভাল লাগে আৰু। ভাতটো হ'লেই এনেকুৱাখিনি বনাই লওঁ। এতিয়া অকণমান ওলাই আহিলোঁ, ওচৰতে কৰম সন্মিলন হৈছে অকণমান চাবলৈ, তাকে কি পাৰোঁ দেখুৱাম আপোনালোকক আৰু। এতিয়া গধূলি ধৰক আহিছোঁ আৰু, 10টামান বজাত ওলাই আহিছোঁ, অকণমান আৰু ভাত পানী খাই উঠি আহিছোঁ। এতিয়া কি পাৰোঁ দেখুৱাম, ৰাতিপুৱা অহা হ'লে অলপ নিয়ম কানুনবোৰ দেখুৱাব পাৰিলোহেঁতেন, ৰাতিপুৱা অহা নহ'লে সময় নহ'লে আহিবলৈ ঘৰৰ কাম কৰি ওলাই আহিবই নোৱাৰিলোঁ। সেইকাৰণে তাকে চাব আৰু আপোনালোকে। আমি নিমন্ত্রণ জানাইছিলাম।